দালাল জ্যোতি চিত্ৰবনক চাকৰি দিয়াৰ নামত প্ৰবঞ্চনা জ্যোতি চিত্ৰবনৰ অধ্যক্ষ বিদ্যাসাগৰৰ এজাহাৰৰ ভিত্তিতে গ্ৰেপ্তাৰ কৰা হৈছে দালাল ৰাজদাস উৰফে মুকুট হীৰাক দীৰ্ঘদিনৰ পৰা এটা দালাল চক্ৰই জ্যোতি চিত্ৰবনক চাকৰি দিয়াৰ নামত ধন সংগ্ৰহ কৰি আহিছিল বৃহৎ পৰিমাণৰ বৰ্তমান ভগদত্তপুৰ আৰক্ষীৰ জিম্মাত আছে প্ৰবঞ্চকটো প্ৰবঞ্চকটোক ঘৰ মিৰ্জাত বুলি জানিব পৰা গৈছে বেছি তাৰমানে মইতো বেছি চৈধ্যজন লাগি লৈছিল কি ক'ত চাকৰি দিম বুলি এইটো এই চিকিউৰিটি বুলি চিকিউৰিটি চিকিউৰিটি জ্যোতি চিত্ৰবন কিমান কেইজন ল'ৰাৰ পৰা লোৱা হৈছে এই বেছি লোৱা নহয় চাৰিজনমান লৈছিলোঁ চাৰিজনৰ কেতিয়াৰ পৰা কৰি আছে বেছি দিন নহয় মই নতুনকৈ এইটো বাৰ হাজাৰ তেৰজনমান লৈছে তেৰ হাজাৰমান টকা কিহত কিহত দিম বুলি কোনটো কষ্ট এই চিকিউৰিটি জ্যোতি চিত্ৰবনৰ চিকিউৰিটি বেলেগ বেলেগ আছে বেলেগ বেলেগ বুলি কৈছা কিমানজনমানৰ লগত পঠাবি আজি বিশ্ব পৰিৱেশ দিৱস বিশ্ব পৰিৱেশ দিৱসৰ